প্ৰবীণ কৰোৱা ছাৰক মই মাইক্ৰোফোন আগবঢ়াই দিছো আপুনি বিষয় কাৰ্য যিখিনি আছে গোটেইখিনি তেখেতে আগবঢ়াই লৈ যাবৰ বাবে ধন্যবাদ কিবা যদি মোৰ এইখিনি উল্লেখ কৰোঁতে কাৰোবাৰ যদি কিবা থাকি গৈছে এতিয়াহ'লে আপোনালোকে ক্ষমা কৰিব বুলি মই মাইক্ৰোফোনটো আমাৰ তেখেতৰ ফালে মই আগবঢ়াই দিছো কৃষ্ণ জয় গুৰুনাথ পঞ্চপ্ৰায় যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ সন্মানীয় সভানেত্ৰী নিৰ্মলা দাস ডাঙৰীয়ানী যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ সাংস্কৃতিক সম্পাদক বিমান ভৰালী যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ উদ্যোগ যি 5555গৰাকী আই মাতৃৰ দিহানাম অনুষ্ঠানত অনুষ্ঠিত হবলৈ গৈ আছে এই দিহানাম ভাগে নামফাৰীত সুন্দৰভাৱে কণ্ঠনি কৰাইছে এসময়ৰ ৰংপুৰ দিহানাম দলৰ বৰ্তমান দিহানামৰ বিচাৰক কমানীয়া সংগীতা বৰা ডাঙৰীয়ানী আৰু মহাপুৰুষ গুৰুজনাৰ ওপৰত যি ঠাইৰ দিহানাম যুগুতা হৈছে এই দিহানাম ভাগে উন্নত অধিকাৰ আছে বনমানী দিহানাম দলৰ দলনেত্ৰী দিব গীতাই কুশুনী স্নিগ্ধাৰাণী বৰা ডাঙৰীয়ানী যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ এই দুই ঠাইৰ নামতে সহযোগী শিল্পী হিচাপে কণ্ঠনি কৰাইছে ক্ৰীড়ামণি মিতালী হাজৰিকা মানসী গগৈ দেৱাহতী গগৈ পূৰ্বালী বৰা লগতে আমাৰ যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ সন্মান সভানেত্ৰীও সহযোগী শিল্পী হিচাপে আমাৰ যি অডিঅ' ক্লিপ আমি প্ৰস্তুত কৰিছোঁ এই অডিঅ' ক্লিপত সুন্দৰভাৱে কণ্ঠনি কৰাইছে তেখেতসকলক আমি শ্ৰদ্ধাৰে সুৱৰিছোঁ আৰু আজিৰ এই জয়সাগৰ বৰ্গমুখ বৰ্ণামঘৰৰ সমবেত হোৱা বিভিন্ন অঞ্চলৰ পৰা অহা আই মাতৃসকল জয় জয়তে আপোনালোক সকলোকে যুগলবন্দী সাংস্কৃতিক কলা কেন্দ্ৰৰ তৰফৰ পৰা ভোগ ভগৰা সেৱা নিবেদন কৰিছোঁ আপোনাসকলে ইতিমধ্যে গম পাইছে যে যুগলবন্দী হৰাণী আৰু সদূৰ ডিমৌ নিতাই পুখুৰী স্নিগ্ধাৰাণী বৰা ডাঙৰ ধন্যবাদ আপোনাসকলক বেছি দীঘলীয়া বক্তব্যৰাকে আমনি কৰিব বিচৰা নাই এইকাৰণে ইয়াৰ পিছত আমাৰ আৰু দুটা অনুষ্ঠান আছে 5555 দ্বিতীয় কাৰী নামত সুন্দৰভাৱে কণ্ঠনি কৰোৱা অতিশয়ৰ স্নিগ্ধাৰাণী বৰা ডাঙৰীয়ানী অতি সৰ্ব মোৰ মিতালী ভক্তি আজি বিশেষভাৱে ভাল লাগিছে আৰু দুখো লাগিছে আজি তারিখত এইটোৱে শেষ কর্মশালা আৰু এই কর্মশালাত উপস্থিত থকা মোৰ প্ৰত্যেকগৰাকী মিতালী আমাৰ মণিমালা বাইদেউ আমাৰ দাস বাইদেউ হিয়ামণি প্ৰীতি মানসী কবিতা নৱ কবিতা বান্ধৱী ৰীতা প্ৰমুখ্যে অঞ্জনা শইকীয়া এইসকলে এই মাজুৰী যি আমি নামৰ আখৰা কৰিছিলোঁ এই নামৰ আখৰাক প্ৰতিদিনে মোক সং দিয়া তথা
দিনা স্নিগ্ধা হব লাগিব যে শিয়ামণি প্রত্যেক দিনা এটা কথা মোক সোধে মানৱী বাইদেউ আপুনি আহি পালে কি বাইদেউ আপুনি ভাল খালেনে ভৰিয়াত মোকা ধৰিলেনে সঁচাকে যে এনেকুৱা অনুষ্ঠানৰ মাজলৈ আহি আহি আজি এনেকুৱা সময় পাম বুলি এইটো সত্য কথা এই যে চকু পানী ওলাইছে এইটো মোৰ আনন্দৰ চকু পানী দুখৰ নহয় কাৰণ মই যি কল্পনা কৰিছিলোঁ যি মই সপোন দেখিছিলোঁ সেই সপোন মই বাস্তৱত ৰূপায়িত কৰিব লগাইছো কেইটামান দিনৰ পাছতে মোবাইলৰ ক্ষেত্ৰত কওঁ যে আপোনালোকে মোবাইল নিলেও গেটৰ ভিতৰ সোমোৱাৰ লগে লগে মোবাইলৰ চুইচ অফ কৰি দিব লাগিব কোনো কাৰণতে অনুষ্ঠান চলিব না সময়ত তাৰ মোবাইলৰ ৰিংটন বাজি উঠিব নোৱাৰিব কাৰণ এটাই যে ইমান আমি কষ্ট কৰিছোঁ সাধাৰণ এটা মোবাইলে সেই আধ্যাত্মিক অনুষ্ঠানত যাতে কোনো কাৰণতে ব্যাঘাত জন্ম হ'ব নোৱাৰে পৰিজনসকলে এই অনুষ্ঠানৰ সম্পূৰ্ণ ব্যয় যাৰ মোবাইলৰ ৰিংটন বাজি উঠিব তেখেতেই ব্যয় কৰিব লাগিব কাৰণ আমি প্ৰত্যেক ঠাইতে এই কথাটো আমি স্পষ্ট ৰূপত কোৱা হৈছে যে কোনো কাৰণতে যাতে কাৰো মোবাইল বাজি উঠিবলৈ নিদিব আৰু আমি যিখিনি পৰিকল্পনা কৰিছোঁ আপোনালোকে সকলোৱে সেইখিনি একেলগে সহায় কৰিব বুলি ভাবিছোঁ কাৰণ আমি শিৱসাগৰ জিলাত পোনপ্ৰথমবাৰৰ বাবে 8,888 গৰাকী মহিলা বৰ্ণিং জিলাত সোমাব সেইদিনাব গতিকে সকলোৱে প্ৰস্তুত থাকিব যাতে দূৰ দূৰণিৰ পৰা অহা আই মাতৃসকলে কোনো কাৰণতে এই শিৱসাগৰ মাটি যাতে কষ্ট পাই নাযায় সেইটো কাৰণে আপোনালোকে প্ৰত্যেকেই চকু দিব লাগিব আৰু উপৰি ড্ৰোনখন চলি থকাৰ সময়ত ওপৰত যেতিয়া ড্ৰোনখন ঘূৰি থাকিব কোনো কাৰণতে নাম চলি থকাৰ সময়ত ড্ৰোনখনলৈ যাতে কোনেও চকু নিদিয়ে তাৰ প্ৰতিও আপোনালোকে নিজে নিজে সাৱধান হ'ব কাৰণ নাম চলি থাকোঁতে যদি ড্ৰোনখনলৈ চাই দিয়া হয় কেমেৰামেনে বাৰে বাৰে সেইটোকেই ফোকাছ কৰি দিব অত ঘণ্টাৰ আগত বহি যে আপুনি নাম গালে সেইটো কিন্তু হয়তো নেদেখুৱাবও পাৰে কিন্তু আপুনি যে ওপৰলৈ চালে সেইটোকেই বাৰে বাৰে দেখুৱাই দিয়ে গতিকে এই গোটেই কথাখিনি আপোনাসকলৰ মাজত ক'বৰ বাবে আমি আজি ইয়ালৈ আহিলোঁ আৰু সাজপাৰৰ ক্ষেত্ৰত কওঁ মুগা ৰঙৰ ৰোকা মেখেলা বগা ব্লাউজ গুণা পাৰি দিয়া চাদৰ ৰিহা আৰু চেলেং চাদৰ গতিকে এই সাজ পোছাক ধনী দুখীয়া বুলি কথা নাই উচ্চ নিচৰ কথা নাই সকলোৱে একেই সাজপাৰ পৰিধান কৰিব লাগিব আৰু আই কাৰ্ডৰ ক্ষেত্ৰত কৈ যাওঁ যে আপোনাসকলে আমাৰ ফালৰ পৰা যিখন আই কাৰ্ড প্ৰদান কৰা হ'ব সেই আই কাৰ্ড দিয়াৰ আগতে এখন ফৰ্ম আছে এগৰাকী মানুহৰ নামত এটাই আই কাৰ্ড যাব কাৰণ এই আই কাৰ্ডখন আপুনি ফটো ষ্টেট কৰি ল'ব পৰা আই কাৰ্ড নহয় কাৰণ তাত 4টা সংখ্যা আছে এই ফৰ্ম এখন আছে ফৰ্মখনৰ প্ৰথমতে থাকিব আপোনাৰ নাম তাৰপাছত থাকিব আপোনাৰ মানুহজনৰ নাম তাৰপৰা থাকিব আপোনাৰ বয়স তাৰপৰা থাকিব আপোনাৰ ঠিকনা তাৰপাছত থাকিব আপোনাৰ মোবাইল নম্বৰ আৰু মোবাইল নম্বৰৰ পিছত থাকিব পৰিচয় পত্ৰ আৰু এই পৰিচয় পত্ৰত 4টা সংখ্যা থাকিব সেই 4টা সংখ্যা সেই পৰিচয় পত্ৰখনত আপুনি লিপিবদ্ধ কৰি দিব লাগিব আৰু কিবা কাৰণত আপোনাসবে যদি আই কাৰ্ডখন ঘৰত এৰি থৈ যায় তাৰ কাৰণে আজি যি দল নেত্ৰী যিসকলে আপোনাসব আমন্ত্ৰণ কৰি আনিছে তেখেতসকল কোনো কাৰণতে দায়ী নহয় তাৰ উপৰিও যুগলপন্থী সাংস্কৃতিক কলাক্ষেত্ৰৰ কোনো বিষয়ববীয়াও দায়ী নহয় সেইবাবে কেইদিনাখনে যাওঁতে আপোনাসবে চেলেং চাদৰখনৰ ওপৰত সেই আই কাৰ্ডটো পিন্ধি ল'ব তেতিয়া আপুনি প্ৰৱেশ কৰিব পাৰিব যদি আই কাৰ্ড নাথাকে তেতিয়া কিন্তু কোনো কাৰণতে প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব আৰু এইটো কথাও কৈ যাওঁ যিসকলে আমাৰ ইয়ালৈ ৰেকৰ্ড কৰিবলৈ আহিব
उद्धारी नाम हरि ओ
Thank you.
ডাঙৰ কৈ বোলে শুনা দৈত্যৰ প্ৰধান প্ৰহ্লাদে নলয় মামা নয় শাস্ত্ৰ জ্ঞান বিষ্ণুৰ চৰণে নিমৰ্জিল মন চিত্ত বিহিত ব্যৱস্থা ৰাজা কৰা নানা শাস্তি শিৰ পাতি লৈ লণ্ট প্ৰহ্লাদে Yeah.
আর এবাৰ ঘৰ যাব ঘৰ যাওঁতে এবাৰ কৰি राम नाम लया करा चित्रक शोधन नामे करे बुझी पाले ठीक
Oh, yeah.
ভকতর প্রাণ বন্ধু শ্রীমন্ত শঙ্কর কল্যাণ সাধিলা গুরু কলির লোকর এ রাম তোমার প্রসাদ পায়া বৈষ্ণব সকল এ নাম লয়া করিলে ক শ্রীমন্ত শঙ্কর করুণা সাগর তুমি ভকতরে প্রাণ তোমার চরণে পহিল হরণে জানি গুরু নাই আমার আমার এই পর্যন্ত
আহিছিল অনবৰতে আমাক এই নামত লাগি থকা এইকেইগৰাকীয়ে হৈছে আই মাতৃ। আৰু বিশেষভাৱে এটা কথা ক'ব লাগিব, নামলে নাম শুনি ভাল পোৱা, বিশেষভাৱে কবিতা বান্ধৱী কবিতা থিয় হোৱা তাত এই য'তে অনুষ্ঠান হয় সেইটো বৰ ডাঙৰ কথা শিকিবৰ কাৰণে ৰীতা আৰু এইফালে কবিতা নহ'ব। গতিকে এখেতলোকে কিন্তু শিকিবলৈ ইমান বেছি আগ্ৰহ যে তেখেতসকলে যি ঠাইতে নহওক তেওঁলোকে স্কুটিৰ লগত ওলাব তাৰমানে যাব। এখেতলোক এখেত আহিছে এতিয়া বেলবাৰীৰ পৰা আৰু এখেতলোক আহিছে মেলাচক আৰু এই আহিছে নিমাইজান। সেইটো নিমাইজানৰ মণিমালা বাইদেউ কেনেকৈ এই বাইদেৱে এই বাইদেৱে আহিছে দৰিকা পাৰে পাণ বেচা অনবৰতে অনুষ্ঠান লাগি লাগি থকা প্ৰত্যেকগৰাকী আই মাতিলে আপোনালোকৰ পৰা এটা মই যোগা ইমান সহজ নহয় আৰু যিমানখিনি কষ্ট কৰিছো বুজাব নোৱাৰি। তো গতিকে আজি আমাৰ সৌভাগ্য আৰু বিশেষভাৱে মিতালীক মই ধন্যবাদ দিছোঁ। মিতালীক মই এষাৰ কথাই কৈছিলোঁ যে মিতালী আমাৰ এই যিখিনি দূৰ দূৰণি অনুষ্ঠান আছে আমাক শেষ কৰি ল'ব দিয়ে, যিহেতু আমি ওচৰৰে গতিকে আমি একদম লাহে দিয়ে তোমাৰ অনুষ্ঠান দিম বুলি একদম নিশ্চিন্তকৈ নাথাকো। আৰু মিতালী এটাই চিন্তা কৰি আছিলে নিমলা বাইদেউ মিতালী আৰু নাহ যে এই কাৰ্ড পাব নে পাব এই এটা মনত খুব এটা দুবিধা হৈ আছিলে। মই ক'লো তুমি একদম নিশ্চিন্ত নাথাকো। গতিকে আমাৰ এইকেইগৰাকীক লৈ ইমান ডাঙৰ এটা অনুষ্ঠানলৈ আগবাঢ়িছে, গতিকে আমাক সকলোকে আপোনালোকে খালি আশীৰ্বাদেই প্ৰদান কৰিব যাতে অনুষ্ঠান বাকী ভাল হওক সুন্দৰ হওক সফল হওক আৰু শিৱসাগৰ বাকী ৰাইজৰ যাতে সকলোৱে শিৱসাগৰ নাম যাতে সকলোকে ৰৈ যায় যে শিৱসাগৰলৈ গ'লোঁ শিৱসাগৰত এটা ইমান সুন্দৰ অনুষ্ঠান শিৱসাগৰ আই মাতৃসকলে আমাক ইমান মৰম চেনে কৰিলে এই কথাটো যাতে সদায় মানুহৰ নিৰ্বিক গুণত যাতে ৰৈ যায় সেইটোকে আপোনালোকৰ চৰণত আমি প্ৰাৰ্থনা জনাইছোঁ। কৃষ্ণ